আশী বছৰীয়া আইতা জয়ী হল মিছেছ সুন্দৰী। কোমৰ চাউলৰ টোপোলা হাতত লৈ পথৰুৱা হাজেৰে তেওঁ ৰেম্পত খোজকাঢ়িল। বোৱাৰীকে সপোন পূৰণ কৰিলে শাহুৰ আধাৰুৱা সপোনটো। নবম শ্ৰেণীলৈকে পঢ়া স্মাৰ্ট আইতাই দেখুৱালে এখন বিশেষ প্ৰতিছবি। সবিশেষ চাওক এই বিশেষ প্ৰতিবেদনত। ইট ইজ জাষ্ট এ নাম্বাৰ, বয়স মাত্ৰ এটা গণনাৰ সংখ্যা, প্ৰমাণ কৰিলে এইখন অসমৰে এগৰাকী স্মাৰ্ট আইতাই। নবম শ্ৰেণীলৈকে পঢ়া আইতাই অদম্য সাহস আৰু আত্মবিশ্বাসেৰে ফেশ্বনৰ মঞ্চত খোজ দি বিজয়ী হ'ল বহুজনৰ মাজত। নিজৰ বাকপটুতা আৰু বুদ্ধিমত্তাৰ পৰিচয় দি জয়ী হোৱা প্ৰজ্ঞা সুন্দৰী আইতাই দেখুৱালে জীৱনত জয়ী হ'বলৈ কোনো নিৰ্দিষ্ট সময় নাথাকে। নবম শ্ৰেণীলৈকে শিক্ষা লাভ কৰা হেমদা শইকীয়াই সৃষ্টি কৰিলে এক নতুন ধাৰা, বুকুত পুহি ৰখা সপোনটো সাকাৰ কৰিলে ফেশ্বনৰ জৰিয়তে। আপুনি সংযুক্ত হৈছে আছাম ফ্লাছ ডিস্কভাৰ ডিভাইনত ৰিয়াৰ সৈতে আৰু সদায় দৰে লৈ আহিছোঁ এক বিশেষ প্ৰতিবেদন, যিখন সমাজত ফেশ্বন বুলি ক'লে এক অধিকাংশৰ মাজতে ঋণাত্মক ভাৱধাৰা সৃষ্টি হয়। সেইখন সমাজৰ পৰা 80 বছৰীয়া এগৰাকী মহিলাই বিজয়ৰ মুকুট সাব্যস্ত কৰিলে ফেশ্বনৰ ৰেম্পত খোজ দি। লগতে তেওঁৰ যি আত্মবিশ্বাস, সেয়া সঁচাকৈয়ে আজিৰ তাৰিখত এক 1000গৰাকী নাৰীৰ বাবে জ্বলন্ত উদাহৰণ হিচাপে, আদৰ্শ নিদৰ্শন হিচাপে থিয় দিছে। সেয়াই হৈছে আমাৰ হেমদা শইকীয়া বাইদেউ। আপোনালোকে কেমেৰা ফ্ৰেমত দেখিবলৈ পাইছে চাগে তেওঁৰ যি আত্মবিশ্বাস, সেই আত্মবিশ্বাসৰ কিন্তু শলাগ ল'বই লাগিব আমি। কিহে আপোনাক অনুপ্ৰাণিত কৰিলে ফেশ্বনৰ মঞ্চত এনেকৈ খোজকাঢ়িবলৈ আৰু শেষত এনেদৰে কিদৰে আপুনি সম্ভৱ হ'ল এই বিজয় মুকুট শিৰত পিন্ধি ল'বলৈ? মই আৰু আগৰ পৰা মই ছোৱালী কালৰ পৰাই এনেকুৱাবোৰ মই ভাল পাওঁ, ডান কৰোঁ আৰু বাগানৰ ডেন্স চেন্সৰ এটিকলি দুটিপাত দিওঁ। মোৰ অতীজৰ পৰাই মই ভাল পাওঁ। আমিও যুৱ পৰিয়ালতে ডাঙৰ হে, আমি এনেকৈ গান নাচ কৰোঁ, স্কুললৈ যাওঁ। মই নানিলৈকে পঢ়িলোঁ, তাৰপিছত মোক বিয়া দিলে ইয়ালৈ। আৰু ইয়াতো আহি মই সমাজৰ লগত সকলো মিটিং চিটিঙৰ লগত মই ঘূৰা ফুৰা কৰোঁ। কেঁচুৱা ল'ৰা ছোৱালী থৈ হ'লেও মই মিটিং বুলি ক'লে চবলৈকে যাওঁ। আৰু আমাৰ ইয়াত বৃহৎ মহিলাসকলো গোটেইখিনি একেলগে কৰে আৰু বাইদেউসকলেও কৰে, তেওঁ গৈ মই ভাল পাওঁ। আৰু তেওঁ মই ভাবিলোঁ যে এতিয়া মোৰ বয়স, মই ঘৰৰ কাম কৰিও ভাল পাওঁ, সব কামেই কৰোঁ। মোৰ যদিও 80 বছৰ হৈছে, মই সকলো কাম কৰোঁ আৰু সকলোকে মই দেখুৱাইছোঁ আদৰ্শ। মই তাঁত সোত বোৱাৰ পৰা গৰু গাই ধোৱালৈকে, গৰু গাখীৰ খীৰালৈকে মই সব এতিয়াও কৰি থাকোঁ। মই ভাত বনোৱা ধৰণৰ আৰু মোৰ কোনো প্লেন, আৰু ৰুটি বনোৱা মই এতিয়া 3টা বজাত ৰুটি বনাওঁৱে সবলৈকে। আৰু মই এনেকৈ কামৰ মাজতে গৈ মই সকলোকে ভাল পাওঁ। নামঘৰলৈ যাওঁ, গীতাশ্ৰমে নমাচাৰ্য কৰোঁ, ভাগৱত পাঠ কৰোঁ, কীৰ্তন পঢ়োঁ, সকলোকে বোৱাৰীসকলকো দেখাইছোঁ, জীয়ৰীসকলকো দেখাইছোঁ, সকলোকে সকলোৱে যে এনেকৈ মঞ্চখনলৈ উঠি আহক। আমাৰ বৃহৎ বাকচং বৃহৎ ভ্ৰমণখন আমাৰ তেনেকৈ এখন মঞ্চপ আছে আৰু আমাৰ সকলোখন ফিল্ডো আছে, সকলোতে মানে কৰিব পৰা আছে। সকলো মোৰ নিচিনাকৈ সকলো বয়সস্থ মানুহো ওলাই আহিব পাৰে আৰু সকলো বুঢ়ীসকলো ওলাব, গাভৰুসকলো ওলাব, ছোৱালীসকলো ওলাব। কেনেকৈ এখন মানে আমাৰ জীৱন বোলে আমি অসমীয়া বুলি ক'লে আমি সকলোতে আমি থাকিব পাৰোঁ। মই কিন্তু মই চবতে পাৰোঁ, কেলে মই সাঁতুৰিবও জানো, তাঁত ব'ব জানো, ঘৰুৱাই কাম কৰিব জানো, গৰু গাখীৰ কাষিয়াব জানো, গৰু মোক ঘৰুৱাই কাম কৰা ল'ৰা থাকিলেও মই নিজে কৰিহে ভাল পাওঁ। দানা বুজোৱা লাগে সকলো কাম কৰিলে মই যদি এজনী অসমীয়া বোৱাৰী বুলি ক'লে মই প্ৰথম সাক্ষী হ'ব পাৰিম নেকি, উঠিব পাৰিম নেকি? মই চব কাম কৰিম, মোক বোলে এতিয়াও কওক বোলে এতিয়া মই চিলাই এতিয়াও কৰিব পাৰোঁ, কাপোৰ কানি এতিয়াও চিলাওঁ। স্মাৰ্ট ৰাইটাৰ, স্মাৰ্ট আনচাৰ, ইয়াকে ক'ব লাগিব। আপোনাৰ যি অদম্য সাহস, আপোনাৰ যি আত্মবিশ্বাস নিজৰ প্ৰতি থকা, সঁচাকৈ আমি শলাগিবলৈও আমাৰ ভাষা নাইকিয়া। সপোন দেখাৰ কেতিয়াও বয়স নাথাকে আৰু আপুনি এই বয়সত আচলতে বহুতে সপোন দেখা বাদ দি মানে জীৱনটো তাতে স্থবিৰ কৰি দিয়ে শেষ বুলি, কিন্তু আপোনাৰ যে আকৌ এটা নতুন জীৱনৰ ফালে গতি কৰিছে, তাৰ বাবে সঁচাকৈ আপুনি সমাজৰ বাবে এক আদৰ্শৰ নিদৰ্শন। সমাজ সলনি হৈছে উচ্চ মানসিক চিন্তাধাৰাৰে পৰিপুষ্ট হৈ। শিক্ষাৰ কম পোহৰত উজ্বলা এগৰাকী নাৰীৰ উচ্চ খাপৰ চিন্তা চেতনাৰে সমাজত যোগাত্মক প্ৰভাৱ পেলাইছে। 80 বছৰীয়া তেজস্বিনী আইতাই এতিয়া জীৱনৰ আয়ুবেলাত ডেউকা মেলি উৰিব বিচাৰে, যাৰ ফলশ্ৰুতিত শিৰত জিলিকিছে বাকচুং সুন্দৰী 2022ৰ বিজয়ী মুকুট। ফেশ্বনৰ ন ন সৃষ্টিশীল ধাৰাত আইতাই অসমীয়া স্বাভিমান বুকুত লৈ পথৰুৱা হাজেৰে জলপানৰ টোপোলাটি লৈ খোজকাঢ়িল ৰেম্পত। ফেশ্বন বুলি ক'লে সাধাৰণতে পাশ্চাত্যৰ আকৰ্ষণীয় আমি সাজপাৰবোৰৰ কথা আমাৰ মনলৈ সততে আহে, কিন্তু আমি হেমদা বাইদেউৰ যেতিয়া ফেশ্বনৰ আমি ভিডিঅ' ক্লিপসমূহ দেখিছিলোঁ, আমি তেতিয়া দেখিবলৈ পাইছিলোঁ পথাৰৰ সাজেৰে আমাৰ অসমীয়া স্বাভিমান বুকুত বান্ধি আপুনি যি মঞ্চত ৰেম্প ৱাক কৰিছিলে, তাৰ যি স্বাভিমান অসমীয়া হিচাপে আমি সঁচাকৈয়ে গৌৰৱবোধ কৰিছিলোঁ আপোনাক দেখি। আৰু সঁচাকৈয়ে আমাৰ পৰম্পৰাগত সাজপাৰখিনিক লৈও যে ফেশ্বন কৰিব পাৰি, সেই ধাৰণাবোৰ আমাৰ মনলৈ তেতিয়াহে আহিছিলে। আপুনি কিয় বাছি ল'লে বাৰু পথাৰৰ সাজ ফেশ্বনৰ মঞ্চ
বাবে এনেকৈ টিভিটো দেখোঁ আৰু য'ত ত'ত দেখিও ফুৰোঁ মই তাৰপৰা মনতে ভাবিলোঁ মোৰনো বয়স কিমান হৈছে যদিও 80 বছৰ হৈছে ময়ো ওলাই চাওঁচোন বাৰু কি হয় বুলি মই তেনেকৈ আৰু কোমল চাউল জলকীয়া নিমখ বান্ধিলোঁ কঁকাল পাত নিছোঁ তাৰপৰা থাল এখন নিছোঁ আৰু গৰম পানী লৈ গৈছোঁ জগত তেনেকৈ পথাৰলৈ যোৱা দে ল'লোঁ তাৰপৰা অৰুণ শইকীয়া ছাৰে আকৌ মোৰ পৰা কাঢ়ি ল'লে ন জলপান সতিটো চবকে দেখুৱাই আৰু তাহাঁতৰ ভালেই লাগিলে জানিবা আৰু মই আৰু সকলোৱে ভাল হওক বুলিয়ে মই যেনিবা এইটো প্ৰবন্ধ কৰিছোঁ ধন্যবাদ সঁচাকৈ আপুনি ইমান ৰং ঢালি ইমান ৰঙিলি আপোনাৰ দৰে যদি আমাৰ সকলো নাৰী হয় জীৱনটো আচলতে আপোনালোকে উদযাপন কৰক শেষ শুনি থকালৈকে আপোনালোকে গাত আৰু শেষ সুখাক থকালৈকে সৈতে জীৱনৰ এটা এটা দিন এটা এটা মুহূৰ্ত আপোনালোকে উদযাপন কৰক আৰু তেতিয়াই আপোনাৰ জীৱনটো মধুময় হৈ পৰিব বয়স কেতিয়াও হেঙাৰ হ'ব নোৱাৰে যেতিয়ালৈকে আপোনাৰ মন প্ৰাণৱন্ত হৈ থাকে আৰু তাৰ উদাহৰণ চাগে আমাৰ হেমদা বাইদেউয়ে হয়তো চাগে আপোনাৰ সন্মুখত এইদৰে দাঙি ধৰিছে ফেশ্বনৰ সংজ্ঞাই সলনি কৰি পেলালে এইগৰাকী বিশেষ নাৰীয়ে পৰম্পৰাগত আমাৰ থলুৱা সাজপাৰোবোৰো যে এক ফেশ্বনৰ উপযুক্ত হ'ব পাৰে এনেকুৱা ইতিবাচক অনুষ্ঠানবোৰৰ জৰিয়তে বুজিব পাৰি ঋতু বিশেষে খাপ খোৱাকৈ পথাৰৰ সাজযোৰতে এগৰাকী সম্পূৰ্ণ অসমীয়া নাৰীক প্ৰতিনিধিত্ব কৰি তেওঁ মঞ্চত প্ৰৱেশ কৰিলে উল্লেখযোগ্য যে দক্ষিণ যোৰহাটৰ বৃহত্তৰ বাক্সুং উন্নয়ন সমিতিৰ উদ্যোগত আয়োজিত পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতাখনিত 3 বছৰৰ পৰা 80 বছৰলৈকে কেইবাটাও প্ৰজন্মই একেলগে প্ৰতিযোগিতাত অৱতীৰ্ণ হয় যিসকলক কোনেও আগতে কেতিয়াও এনে মঞ্চত খোজ দিয়া নাই প্ৰিয় দৰ্শক আজিৰ তাৰিখত সততে দেখিবলৈ নোপোৱা এখন ছবি আজি আমি আপোনালোকক দেখুৱাম মোৰ কেমেৰা পাৰ্চন সতীৰ্থ ৰাকেশ আহু আছে তেওঁ দেখুৱাব এই ছবিখনত যে আপোনালোকে দেখিবলৈ পাইছে আইতাই এতিয়া বাক্সুং খুন্দৰী হৈ এইদৰে বহি আছে আৰু আইতাৰ কাষত আছে আইতাৰ বোৱাৰীক সাধাৰণতে শাহুৱেকে বোৱাৰীয়েকক উলিয়াই দিয়ে এখন মঞ্চৰ বাবে কিন্তু এতিয়া বোৱাৰীয়েকে শাহুৱেকক উলিয়াই দিছে যুগৰ পৰিৱৰ্তন হৈছে আৰু এয়া ইতিবাচক দিশলৈ যুগটো আগবাঢ়ি গৈছে এয়াই কয় প্ৰগতিশীল সমাজৰ এক উচ্চ চিন্তাধাৰা গতিকে সমালোচনাবোৰৰ বিপৰীতে এনেকুৱা কিছুমান বাতৰিয়ে যদি সঁচাকৈ আমাৰ সমাজখনত প্ৰাধান্য পায় নিশ্চয়কৈ সমাজখন একে উন্নতিৰ দিশলৈ আগবাঢ়িব আৰু মানুহৰ চিন্তাধাৰাৰ ক্ষেত্ৰতো বহুত ক্ষেত্ৰত পৰিৱৰ্তন আনিব আমি আইতাৰ পৰা এতিয়া জানিবলৈ চেষ্টা কৰিম আইতাৰ ভৱিষ্যতক লৈ আৰু কিবা সপোন আছেনে যদি আগবাঢ়িব পাৰে কিবা সেই ক্ষেত্ৰত কিদৰে আপুনি বদ্ধপৰিকৰ যদি হয় আকৌ মই ওলাবলৈ হ'ম আৰু ওলাম আৰু যিকোনো হেৰিত কৰিম আৰু নকৰাকৈ নাথাকো মঞ্চত পালেই হয় আৰু পৰিৱৰ্তন নাই কৰিম বুলিয়ে ভাবি আছোঁ আৰু আমিও দেখিবলৈ খুব ইচ্ছা কৰি আছোঁ কেৱল বাক্সুং খুন্দৰী নহয় অসম খুন্দৰী হওক তাৰ বাবে এই জয়যাত্ৰা অব্যাহত থাকক আৰু আপোনাৰ লগত জড়িত যিখিনি ফেশ্বনৰ লগত জড়িত হৈ আছে তেওঁলোকে যিখিনি কোচ আছে তেওঁলোকেও আপোনাক সেইদৰে আপোনাৰ হেৰি কৰক সাজু কৰাওক যাতে আপুনি এক অসমত এক নতুন ধাৰা সৃষ্টি কৰিবলৈ সক্ষম হওক মই বোৱাৰীৰ লগত অকণমান দুআষাৰ পাতিবলৈ চেষ্টা কৰিম যিহেতু সততে দেখিবলৈ নোপোৱা এখন ছবি গতিকে আমি আপোনাক ধন্যবাদ দিবই লাগিব শাহুক এনেদৰে এখন মঞ্চলৈ আগবঢ়াই দিছে মানে কিদৰে আপুনি মানে অনুপ্ৰাণিত হৈছে তেওঁ বহুত সাহসী হয় কৰ্ম কৰি ভাল পায় ৰাতিপুৱাৰ পৰা তেওঁ ব্যস্ত হৈ থাকে দিনটো আমাতকৈ মানে বহুত তেওঁ বেছি ব্যস্ত হৈ থাকে ন কামৰ ক্ষেত্ৰতো ভাল তেওঁ চবফালে আগবাঢ়ি আমাক সাহস দিয়ে মানে তেওঁ আমাৰ অসমীয়া সমাজখনত শাহু বোৱাৰী সাধাৰণতে আমি সংঘাতসমূহ দেখি থাকোঁ শাহু বোৱাৰী বুলি ক'লে যিবিলাক আমাৰ কাজিয়া পেচাল এইবিলাকে দেখি থকা হয় আচলতে এয়াই শাহু বোৱাৰীৰ সম্পৰ্ক শাহুৱে বোৱাৰীক সদায় আমি সহযোগিতা আগবঢ়াব লাগিব আৰু বোৱাৰীয়েও শাহুক আমি সম্পূৰ্ণ সহযোগিতা আগবঢ়াব লাগিব এখন সুস্থ মঞ্চৰ বাবে তেতিয়াহে সমাজ কিন্তু পৰিৱৰ্তন দিশলৈ আগবাঢ়িব সময় আৰু সুযোগে যদি এইগৰাকী বিশেষ নাৰীক সুবিধা দিয়ে তেন্তে আনি নোযোৱা বাটে যাবলৈ তেওঁ বদ্ধপৰিকৰ ক্ৰমান্বয়ে বাঢ়ি অহা আত্মবিশ্বাসবোৰে তেওঁক আকৌ এটি নতুন জীৱনৰ ফালে লৈ গৈছে সকলোৰে উৎসাহত উৎফুল্লিত হৈ তেওঁ আৰু বহুতো মঞ্চত নিজৰ ব্যক্তিত্বত দাঙি ধৰিবলৈ সাহসী হৈছে এই ক্ষেত্ৰত ঘৰখনৰ সহযোগিতাই হেমদা শইকীয়াৰ কৰ্মোদ্যম বৃদ্ধি কৰিছে বোৱাৰী খত্ৰৰ উৎসাহত তেওঁ আৰু ঘূৰি চোৱা নাই পিছলৈ প্ৰতিগৰাকী বোৱাৰীয়ে নিজৰ শাহুৱেকক সপোনটো সাকাৰ কৰাৰ ক্ষেত্ৰত যদি এইদৰে কিছু আগবঢ়াই দিয়ে তেন্তে শাহু বোৱাৰীৰ সম্পৰ্কৰ ধুনীয়া প্ৰতিচ্ছবিখনেই সমাজ সলনি হৈ পৰিব আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ ৰিজু শইকীয়া যি মডেলিং জগতৰ এখন সকলোৰে চিনাকি মুখ আৰু ফেশ্বনক জনমুখী কৰিবৰ কাৰণে সম্প্ৰসাৰ কৰিবৰ কাৰণে যথেষ্টখিনি চেষ্টা অব্যাহত ৰাখিছে আৰু তাৰে আজি হয়তো পৰিণতি হিচাপে আমাৰ 80 বছৰীয়া আইতাই বাক্সুং খুন্দৰী খিতাপ অৰ্জন কৰিবলৈ সক্ষম হ'ল ৰিজুবা সেইখন সমাজত ফেশ্বনক জনমুখী কৰিবলৈ চেষ্টা কৰা হৈছে যিখন সমাজত ফেশ্বন বুলি ক'লে অকণমান মানুহে বেলেগ এটা দৃষ্টিভংগীও চায় সেইখন সেয়া চাগে আপুনি অনুভৱ কৰিব পাৰিছে গতিকে সেইখন সমাজৰ প্ৰতিনিধিত্ব হিচাপে কিমান এই ক্ষেত্ৰত সফল হৈছে বুলি ভাবে প্ৰথমতে নমস্কাৰ নিউজ প্লাছসমূহ দৰ্শকলৈ মোৰ অভিনন্দন আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ নিউজ প্লাছৰ কেমেৰাসমূহত মই ৰিজু আৰু শইকীয়া
লগতে মই হিয়া ৰাণীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত কষ্ট কৰি আমাক এইখিনি সুবিধা তাই দিছে যে আমি যে মনৰ কথাখিনি প্ৰকাশ কৰিবলৈ পাৰিম। হয় বাক্সুং সুন্দৰী যিটো পৰিকল্পনাত সেয়া আছিলে মোৰ বাক্সুঙৰ মোৰ ঘৰৰ ওচৰৰে এগৰাকী নৱ দিব্যজ্যোতি শইকীয়া। খুব ভাল পাইছিলোঁ মই মোক যেতিয়া কৈছিলে যে ৰিজু এনেকৈ আমি এটা সাজপাৰ পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা আমি এখন পাতোঁ আৰু তোমাৰ বহুত অভিজ্ঞতা আছে এই ক্ষেত্ৰত, গতিকে আমাক অলপ হেল্প কৰা। তেতিয়া মোৰো খুব ভাল লাগিছিলে যে বাক্সুঙত এখন মানে টাউনৰ পৰা আমাৰ প্ৰায় 5 কিলোমিটাৰ্ছ হয়, তো তাত মানুহখিনিৰ হয়তো মডেল হিচাপে মডেলক লৈ ফেশ্বনক লৈ কিবা ভুল ধাৰণা আছে, হয়তো ভাবে যে বয়সীয়া মানুহে কৰিব নোৱাৰে, বা মডেল বুলি ক'লে মানে চুটি কাপোৰ বা আমাৰ যিটো গাঁও ডং বুলি ক'লেও ভুল নহ'ব চাগে। মানুহটো তেনেকৈয়ে ভাবে যে কিছুমান অভিভাৱকে ভাবে আমাৰ ল'ৰা ছোৱালীক দিবলৈ ভয় কৰে যে চুটি কাপোৰ পিন্ধিব লাগিব, গতিকে আমি তেনেকুৱা সেইবিলাকত নকৰোঁ। কিন্তু যেতিয়া আজি আমাৰ বাক্সুং মিছেছ বাক্সুং সুন্দৰী মোৰ লগতে আছে, মই তেখেতৰ ঘৰতে আছোঁ, তেখেতে যেতিয়া আমাৰ প্ৰথম মিটিংখন হৈছিলে, মিটিঙত বৃহত্তৰ বাক্সুং উন্নয়ন সমিতিৰ যিখন মিটিং আছিলে তাত ময়ো উপস্থিত আছিলোঁ, মোকো নিমন্ত্ৰণ কৰিছিলে। তো তেতিয়া আমাৰ খুৰীদৈয়ে মোক কৈছিলে যে ৰিজু মই কৰিব পাৰিমনে নাই, আমাৰ নিচিনা বয়সৰ মানুহে কৰিব পাৰিবনে। তেতিয়া মোৰ মনটো বহুত ভাল লাগিছিলে, মই ভাল পাইছিলোঁ যে তেখেতে যে এনেকৈ ওলাই আহিছে কৰিম বুলি ভাবিছে। আৰু তেতিয়া মই কৈছিলোঁ কেলৈ নোৱাৰিব, মই ভাবোঁ যে বয়স হৈছে এটা নাম্বাৰ আৰু মানুহৰ সপোন পূৰণ কৰিবৰ কাৰণে বয়স সৌন্দৰ্য বা ভাষা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে। সেইটো মই আগতেও কৈছিলোঁ, মই এতিয়াও কওঁ, আৰু এতিয়া আমাৰ খুৰীদৈ সেই 3টা বস্তু মানে কৈ দিলে, ৰাজক জনাই দিলে যে হয় আমাৰ কাৰণে আমাৰ সপোন পূৰণৰ ক্ষেত্ৰত বয়স সৌন্দৰ্য কেতিয়াও হেঙাৰ হ'ব নোৱাৰে, ভাষাও হেঙাৰ হ'ব নোৱাৰে, বহুতো সেই ভুল ধাৰণাবিলাক থাকে, গতিকে সেই ভুল ধাৰণাবিলাক নাইকিয়া হৈছে। আৰু খুৰীদৈৰ নিচিনা এগৰাকী মানুহে ওলাই আহি আমাক ছাপোৰ্ট কৰিছে, তাতকৈ ডাঙৰ আমাৰ সফলতা নাই, সেইটোৱে আমাৰ ডাঙৰ সফলতা, ভাল লাগিছে, ভাল পাইছোঁ। আৰু মই তেনেকুৱা সকলোকে মই অনুৰোধ জনাম যে তেওঁলোকে যিবিলাক ভুল ধাৰণা আছে মডেলৰ ক্ষেত্ৰত সেই বস্তুবিলাক যাতে নাইকিয়া কৰি আগবাঢ়ি আহে, যিসকলৰ এখন মঞ্চ লাগে সেই মঞ্চখন দিবলৈ মই সদায় আগ্ৰহী, আৰু আমাৰ বাক্সুঙৰ উন্নয়ন সমিতিও সদায় আগ্ৰহী। আমি এই যিটো আমাৰ বাক্সুং সুন্দৰী আমি সেইটো পিছৰ পৰ্যায়ত কৰিবলৈ আমি ইচ্ছুক কৰিম, আমাক সহায় লাগিব, সহায় সহযোগিতা লাগিব, গতিকে মই খুব সুখী, খুব ভাল লাগিছে। আমি এটাই ক'ম, আদৰণীয় আৰু প্ৰশংসনীয়। ফেশ্বনৰ লৈ বহুতখিনি প্ৰতিযোগিতা হৈছে বিগত সময়ছোৱাত, কিন্তু প্ৰিয় দৰ্শক, প্ৰতিযোগিতাসমূহো এনেকুৱা ধৰণৰ হ'ব লাগে, নিশ্চয় আপোনালোকেও সেয়া অনুভৱ কৰিব পাৰিছে, যি প্ৰতিযোগিতাত নতুনত্ব থাকে, যি প্ৰতিযোগিতাত নতুনক উলিয়াই অনাৰ কিছুমান প্ৰয়াস থাকে, আৰু সেই ক্ষেত্ৰত আপুনি যিদৰে সফল হৈছে, মই অনুৰোধ জনাম যাতে আপোনালোকেও যাতে গঠনমূলক এনেকুৱা ধৰণৰ চিন্তাধাৰাই যদি সমাজখন আগবঢ়াব পাৰে, নিশ্চয়কৈ আমাৰ অসমীয়া সমাজখন বহুত উন্নত দিশলৈ আগবাঢ়িব। আৰু ৰিজু বাইদেউ, আপোনাৰ উদ্যোগত যিহেতু বহুতকেইটা অনুষ্ঠান আগতে হৈ আহিছে, আয়োজন হৈ আহিছে, আৰু নতুন নতুন ন উন্মেষ ঘটক এনেকুৱা প্ৰতিভাৱক আগবঢ়াই দিবৰ কাৰণে এক নতুন ধাৰাৰ সূচনা হওক, এয়াই মাথোঁ আমি আশা কৰিব পাৰোঁ। আপুনি অনুষ্ঠানটোত যথেষ্টখিনি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিলে, নতুন অভিজ্ঞতা কি এবাৰ জৰিয়তে? নমস্কাৰ, মই যেতিয়া যিদিনা প্ৰথম এইখন সভা দিছিলে এই অনুষ্ঠানটোৰ কাৰণে, তেতিয়া বাক্সুং উন্নয়ন সমিতি যিটো আছিলে সভাপতি আৰু সম্পাদকে এইখিনি কাৰণে এই কামখিনিৰ কাৰণে ডান্স আৰু ড্ৰয়িঙৰ কাৰণে যিটো কম্পিটিশ্যন পাতিছিলে, তেতিয়া সেই সভালৈ ময়ো গৈছিলোঁ। আৰু যাওঁতে মই ক'লোঁ যে আমাৰ বাক্সুঙৰ মহিলাখিনি উলিয়াই আনিবৰ কাৰণে আপোনালোকে এটা সুবিধা দিয়ক, সুবিধাটো এনেধৰণে দিয়ক, আমি আপোনালোকৰ মঞ্চতে আমি প্ৰদৰ্শন কৰোৱাম। আৰু সেইধৰণে তেনেকৈ কোৱাৰ লগে লগে তেখেতলোকে মানি ল'লে, কথাষাৰ লোৱাৰ লগে লগে মই ৰিজুৰ লগত আলোচনা কৰিলোঁ, ৰিজু আপুনি অকণমান সহায় কৰিব পাৰিব নেকি, মই এনেকৈ বাক্সুঙৰ মহিলাসকলক মঞ্চলৈ উলিয়াই আনিব বিচাৰিছোঁ বোলে, মই তেখেতে ক'লে মই পাৰিম। আৰু সেইকাৰণে মই সেই তেখেতৰ বলটো পাই মানে সুবিধাটো পাই মই এনেকৈ মহিলাখিনিক এনেকৈ, আমাৰ স্থানীয় মহিলা মহিলাই নহয় বিভিন্ন ঠাইৰ পৰা আহিছে, মৰিয়নীৰ পৰা আহিছে আৰু এনেকৈ গাঁৱৰ ওচৰৰ বেলেগ বেলেগ ঠাইৰ পৰাও আহিলে, আৰু অহাৰ পিছত সকলোৱে যোগদান কৰিলে, মোৰ খুব ভাল লাগিলে মানে 3 বছৰ বয়সৰ পৰা 80 বছৰ বয়সলৈকে মোৰ ইয়াত জইন কৰিলেহি, আৰু মই ভাল লাগিলে, মই সকলোকে তেখেতলোকলৈ মই আপোনালোকৰ আপাহতে মই ধন্যবাদ দিছোঁ আৰু আপোনালোককো মই ধন্যবাদ দিছোঁ। নাৰী শক্তিৰ জয় হওক, ফেশ্বনৰ প্ৰতি থকা মানুহৰ যি ধাৰণা আছে সেই ধাৰণাবোৰ সলনি হওক, 80 বছৰ আইতাই যদি ফেশ্বনৰ যোগেদি নিজৰ এক সুকীয়া নাম, নিজৰ পৰিচয় গঢ়িবৰ কাৰণে আগবাঢ়িব পাৰে, নিশ্চয়কৈ সমাজখন উন্নতিৰ দিশলৈ আগবাঢ়িব পাৰে। প্ৰিয় দৰ্শক, কেমেৰা পাৰ্চন ৰাকেশ শাহুৰ সৈতে ৰায়ন দত্ত, স্পেচিয়েল ৰিপৰ্ট, যোৰহাট। আমাৰ সমাজত এনেবোৰ ইতিবাচক অনুষ্ঠানৰ প্ৰয়োজন যিবোৰে সমাজখনত এক যোগাত্মক প্ৰভাৱ পেলায়। হেমতা শইকীয়াই প্ৰমাণ কৰিলে সপোন দেখাৰ কোনো সময় নাথাকে, জীৱনৰ শেষ সময়তো মানুহে ভাল পাবোৰ কৰিব লাগে।
এনে কিছু বিশেষ আৰু ব্যতিক্ৰমী প্ৰতিবেদনে প্ৰভাৱান্বিত কৰক আমাৰ সমাজ ব্যৱস্থাত। এই লক্ষ্য আৰু উদ্দেশ্যৰে আজিৰ এই বিশেষ প্ৰতিবেদন। আপুনি চাই আছে আসাম ফ্লাশ, ডিস্কভাৰ ডিভাইন।